नमस्कार आपुनी सायसे गांव सहर जिलार खबर मय जयंत माधव गोस्वामी मुख्यमंत्री कठोर निर्देशनार पिछतो कासारत सरकारी कार्यालय मुकुली कय चलिसे धनर लेनदेन मंडलर पिछत एबार कानोनगोर उत्कुसलुआ भिडिओ होइसे भाइरल কাটিগড়ার উপপঞ্জীয়কৰ কাৰ্যালয়ত এজন ব্যক্তিৰ পৰা কাননগুৱে মুকলিকৈ উৎকোচ লোৱা দৃশ্য বন্দী হৈছে কেমেৰাত কিছুদিন পূৰ্বে একেটা কাৰ্যালয়তে শাহাদত হুছেইন নামৰ এজন মণ্ডলে মুকলিকৈ লৈছিল ঘোষ এসপ্তাহৰ ভিতৰতে মণ্ডলৰ পিছত এইবাৰ কাননগো মনোজ অধিকাৰীৰ বিৰুদ্ধে উৎকোচ লোৱাৰ অভিযোগ উত্থাপন হৈছে মণ্ডলৰ পিছত কাননগোৰ উৎকোচ লোৱাৰ ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে কাছাৰত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া আস্তাব দিয়া খানি আঙুল দিয়া এটা বুঝবাই ফেলা কি বলো না না তোমরা বুঝো না তো আস্তাব দিলে যাও আগে আজি দল ত্যাগ কৰিব পুৰণি বিজেপি নেতা তথা প্ৰাক্তন বিধায়ক অশোক শৰ্মাই ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়লৈ গৈ পদত্যাগ পত্ৰ দিব প্ৰাক্তন বিধায়কগৰাকীয়ে ইতিমধ্যে নলবাৰী সমষ্টিৰ প্ৰাক্তন বিধায়কগৰাকীয়ে চৰকাৰক উভতাই দিছে চৰকাৰী বাহন দলীয় নেতৃত্বৰ বিৰুদ্ধে খুব উজাৰি কংগ্ৰেছ দলত যোগদান কৰাৰ সম্ভাৱনা প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ এসময়ত নলবাৰীৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হোৱা অশোক শৰ্মাই বিজেপি দল ত্যাগ কৰি 9 আগষ্টত কংগ্ৰেছত যোগদান কৰাৰ সম্ভাৱনা আছে বিগত লোকসভা নির্বাচনত অশোক শর্মায় দলীয় নেতৃত্বর প্রতি ক্ষোভ আর অসন্তুষ্টি প্রকাশ করেছিল একাংশ দলীয় নেতৃত্বর বিরুদ্ধে মুকলিকৈ আনিছিল অভিযোগ প্রাক্তন বিধায়কগৰাকীয়ে বিজেপি দলত একাংশ পুরনি নেতাক এলাগি করার কথা মুকলিকৈয়ে প্রকাশ করেছিল অশোক শর্মার ইটোর পিছত সিটো অভিযোগের পিছত সাংসদ দিলীপ শইকীয়াই অশোক শর্মাক কটু সমালোচনা করেছিল দুইজনের বাকযুদ্ধ তুঙ্গত উঠিছিল নির্বাচনের সময়তে একদরে নির্বাচনের আগে পিছে কেইবাজনো পুরনি বিজেপি নেতাই মুকলিকৈ বর্তমানের নেতৃত্বর বিরুদ্ধে বিষোদ্গার প্রকাশ করেছিল অশোক শর্মার পাছতে এইবার বিসম্বাদর রাজনীতিত নামিছে চারিবারের নগাঁও লোকসভা সমষ্টির সাংসদ তথা রাজ্যিক বিজেপির অতি পুরনি নেতা প্রাক্তন কেন্দ্রীয় মন্ত্রী এসময়ের প্রাক্তন সভাপতি রাজেন গোহাঁইও মই আজি দলৰ পৰা অব্যাহতি ল'ম আৰু 3টামান বজাত 3:30-4টাৰ ভিতৰত মই আমাৰ ৰাজ্যিক কাৰ্যালয়ত গৈ তাৰ বিষয়ববীয়াৰ ওচৰত মই অব্যাহতি লোৱা পত্ৰখন তাত দাখিল কৰি আহিম তাৰ পূৰ্বে মোক যিটো বিভাগত অধ্যক্ষৰ দায়িত্ব দিছিল সেই বিভাগটোত আজি মই এখন বৰ্ডৰ মিটিং পাতিছোঁ আৰু মিটিংখন শেষ কৰিয়ে মই তাতো আজিৰ পৰা অব্যাহতি ল'ম যিহেতু মোক এটা চৰকাৰী দায়িত্ব দিছিল ইতিমধ্যে গাড়ী মই কেতিয়াবাই ঘূৰাই দিছোঁ কিন্তু এই মিটিংখনৰ কাৰণে মই অব্যাহতি দিব পৰা নাছিলোঁ যিহেতু অব্যাহতি দিম মিটিং পাতি মই তাত ভালদৰে আহিব বিচাৰিছোঁ মই ভাবিছিলোঁ যে মোক দলৰ পৰা কিবা শাস্তি দিব আৰু নহ'লে মই পদত্যাগ কৰিম কিন্তু মই এতিয়া দেখিছোঁ যিহেতু মোক কোনো ধৰণৰ শাস্তি নিদিলে মই মোক চৌকচ দিয়াৰ পিছতো মই উত্তৰ দিয়াৰ পিছতো মোৰ উত্তৰো নিদিলে গতিকে মই ভাবিছোঁ আৰু ইয়াত থকা কোনো কাম নাই কাৰণ এনেদৰে থাকিলে মোৰ যিটো সত্তা এইটো হেৰাই যাব এতিয়া মোৰ এটা ভাল লাগিছে যে নলবাৰীত এটা আলোড়ন হৈছে বহুদিন বহি থকা মানুহবিলাকে এতিয়া মোৰ লগত আহিব খোজা মানুহবিলাকক বা অসন্তুষ্ট কৰ্মীসকলক ফোন কৰি বিভিন্নজনে অনুৰোধ জনাইছে যে তাত গ'লে কি হ'ব মই এতিয়া অমুক দায়িত্বত আছোঁ তোমালোকে নাযাবা কাৰোবাক চাকৰি দিয়াৰ প্ৰলোভন দিছে কাৰোবাক নতুন দায়িত্ব দিয়াৰ প্ৰলোভন দিছে কাৰোবাক ঠিকা দিয়াৰ প্ৰলোভন দিছে আনকি এগৰাকী ৰিটায়াৰ শিক্ষকক তেওঁক দলৰ হৈ কাম কৰি থকাৰ কাৰণে বছৰেকত 1,00,000 টকা দিয়াৰো প্ৰস্তাৱ দিছে গতিকে এনেকুৱা প্ৰলোভনৰ লগতে মই যিবিলাক কৰ্মী আছে তেওঁলোকক যোগাযোগ কৰি দলটো শক্তিশালী কৰাৰ কাৰণে চেষ্টা যি চলিছে মই সেইটোত ভাল পাইছোঁ কাৰণ মোৰ সেই অৱহেলিত কৰ্মীসকল যিসকলে দায়িত্ব থকাৰ পিছতো অৱহেলা কৰি আছিল তেওঁলোকক আজিকালি ফোন কৰি খা খবৰ লোৱা হৈছে বা নতুনকৈ আৰু কিবা দিয়াৰ এটা চেষ্টা কৰিছে
ধারাসার বরষুণে প্লাবন নমাইছে উত্তরাখণ্ড। বরষুণের ফলত উত্তরাখণ্ড আবদ্ধ হয়ে পড়া 737 জন লোক উদ্ধার করবলে সক্ষম হয়েছে সেনা আর অভিযানকারী দলে। বরষুণ আর ডাওয়ার বিস্ফোরণের ফলত রুদ্রপ্রয়াগ জেলার সম্পূর্ণরূপে ধ্বংস হয়ে গেছে এটা রাষ্ট্রীয় ঘাইপথ। পথ যোগাযোগ ব্যাহত হওয়াত হেলিকপ্টারে চলাবলিয়া হয়েছে উদ্ধার অভিযান। এই পর্যন্ত 2670 লোক সাহায্য প্রদান করা হয়েছে। পাহাড়েরপরা নামি অহা পানির ঢল আর বোকাই পুটি পেলাইছে ঘর দুয়ার বাট পথ সকল। বহু লোকে এতিয়াও আবদ্ধ হয়ে আছে উত্তরাখণ্ডত। ভয়ঙ্কর প্রাকৃতিক দুর্যোগের প্রতি লক্ষ্য রাখি উত্তরাখণ্ড সরকারে কেদারনাথ ধাম যাত্রা দুদিনের বাতিল করেছে। কেদারনাথ ধামলে যাওয়া পথরও ক্ষতি সাধন হয়েছে। বহু লোকে কেদারনাথলে যাওয়ার পথত আবদ্ধ হয়ে পড়েছে। অবশ্যই সেনাই আবদ্ধ লোকসলক হেলিকপ্টারে উদ্ধার অভিযান অব্যাহত রাখিছে। ইফালে উদ্ধার করা লোকসলক সোন প্রয়াগল স্থানান্তরিত করা হয়েছে। উদ্ধার অভিযানত নিয়োজিত হয়ে আছে NDRFর 12টা দল আর SDRFর 60টা দলে নিরন্তর কাম করে আছে। এই পর্যন্ত উত্তরাখণ্ডত 11 জনের মৃত্যু হয়েছে, 8 জন গুরুতরভাবে আহত হয়েছে। বৃহস্পতিবারে পুয়ার ভাগলকে কেদারনাথত প্রায় 1000 লোক আবদ্ধ হয়ে পড়ে আর কেদারনাথত ট্রেক রুটত 800 লোক আবদ্ধ হয়ে আছে। সুউচ্চ পাহাড়ে আবৃত হিমাচল প্রদেশের সিমলা, মান্ডি আর কুল্লু জেলা হওয়া ডাওয়ার বিস্ফোরণের ফলত 2 জন লোকের মৃত্যু হয়েছে। রাজ্যখনত এই পর্যন্ত অতিকমে 53 জন লোক সন্ধানহীন হয়ে আছে। ডাওয়ার বিস্ফোরণের ফলত 3খন জেলাত ভয়ঙ্কর পরিস্থিতির সৃষ্টি হয়েছে। সাহায্য আর উদ্ধার অভিযান যুদ্ধকালীন গতিত চলি আছে। নিহতর সংখ্যা বৃদ্ধি পার আশঙ্কা। কুল্লু আর মান্ডি জেলা কর্তৃপক্ষ সকল বিদ্যালয় মহাবিদ্যালয় বন্ধ ঘোষণা করেছে। SDRF আর NDRF দিনে নিশায় চলাই গেছে উদ্ধার অভিযান। ডাওয়ার বিস্ফোরণের ফলত নামি অহা পানির ঢলে উটুয়াই নিছে বাট পথ ঘর দ্বার আদি। বায়ুসেনা বাহিনীয় হেলিকপ্টারে আবদ্ধ লোকসলক উদ্ধারের বাবে চলাইছে অভিযান। ইফালে ডাওয়ার বিস্ফোরণের ফলত মানালির কেইবাটাও পথ ক্ষতিগ্রস্ত হওয়াত সংযোগ বিচ্ছিন্ন হয়েছে আন জেলাসমূহের সঙ্গে। কেইবাটাও বৃহৎ অট্টালিকা খহি পড়েছে প্রাকৃতিক দুর্যোগের ফলত। উল্লেখযোগ্য যে গ্রীষ্মকালীন রাজধানী সিমলাত সমেশখাদর জলবিদ্যুৎ শক্তি প্রকল্পের সমীপতে সংঘটিত হওয়া ডাওয়ার বিস্ফোরণের ফলত 20 জনক লোক এতিয়াও নিখোঁজ হয়ে আছে। एक्चुअली यहाँ पर जैसे कि आप सभी को पता है कि यहाँ पर क्लाउड बस्ट यहाँ से लगभग 10 से 12 किलोमीटर दूर है जी, और वहाँ पर क्लाउड बस्ट हुआ और यहाँ पर जो ये इलाका देख रहे हैं मेरे राइट साइड में लगभग 20-25 घर यहाँ पर थे और जिसमें कुछ यहाँ पर पावर प्लांट भी था, हाइड्रो पावर प्लांट, और साथ ही में यहाँ पर डिस्पेंसरी भी थी और कुछ सिविलियन थे, तो उसमें लगभग अनुमानित है लगभग 40 से 42 लोग यहाँ पर वास्ट अवे हो चुके हैं। और साइड में देख ही रहे हैं लगभग 20-22 फीट के आसपास यहाँ पर मलबा ऊपर से आया है पानी के साथ साथ, और नाइट में लगभग मिडनाइट के दौरान ये मलबा आया है। हाँ, यहाँ पर NDRF की टीम, 2 NDRF की टीम है जिसको 4 पार्ट्स में बांटा गया है, और साथ ही साथ अदर सिस्टर ऑर्गेनाइजेशन है जैसे आर्मी भी है यहाँ पर साथ में, और CISF, ITBP और सिविल पुलिस, और साथ में SDRF और अदर वॉलेंटियर्स वगैरह भी हैं यहाँ पर। और जैसे कि यहाँ पर अनुमानित है हमारे जो NDRF के रिस्क्यूअर्स हैं उस वाले पैच में, उस वहाँ पर एक मकान्स वगैरह हैं जहाँ पर मतलब कि अनुमानित है वहाँ पर कुछ स्ट्रक हो सकते हैं विक्टिम बॉडीज वगैरह, वहाँ रिकवर होने के चांसेस हैं, तो इक्विपमेंट के साथ वहाँ पर अप्रोच बनाई जा रही है। दूसरा सर्चिंग, यहाँ पर भी सर्चिंग की गई है और लोअर साइड में भी वहाँ पर भी सर्चिंग कंटिन्यूसली, इवन अदर टीमें भी आगे भी लगी हुई हैं NDRF की और अदर SDRF अदर सिस्टर ऑर्गेनाइजेशन भी लगी हुई है। ये बड़ी ही हमारे लिए जो है वो दुख की बात है, शोक की बात है, क्योंकि हिमाचल में जो है पहाड़ी लोगों का जीवन ऐसे भी बहुत ज़्यादा मुश्किल होता है और हमेशा हर साल जो है इस तरह की त्रासदियाँ आती हैं और हमारे जो हिमाचल के जो लोग हैं उनके जन माल जमीन की बहुत हानि होती है। तो हमारे प्रधानमंत्री जी ने भी आश्वासन दिया है, उन्होंने खुद पर्सनली सारी चीज़ का ब्यौरा लिया है और उन्होंने आश्वासन दिया है कि हमें जो रिलीफ फंड है उसमें और मदद की जाएगी, और होम मिनिस्टर जी ने भी हमें आश्वासन दिया है। मैं भी पार्लियामेंट में जो है अलग अलग मिनिस्ट्रीज के पास जाके जो है कोशिश कर रही हूँ कि हमारे हिमाचल को और सहायता मिले। उसके साथ ही जैसे ही यहाँ पे मेरा काम ख़त्म होता है मैं हिमाचल का दौरा करूँगी और खुद जाके जो है लोगों के इस दुख में उनका हिस्सा बनूंगी। हमारा जो हिमाचल प्रदेश है वो लगभग 70% मेरी कॉन्स्टिट्यूएंसी में ही आ जाता है, तो हिमाचल का जो जितना भी ज्योग्राफिकल एरिया है वो मंडी लगभग 70% उसको कवर करती है, तो नुकसान खैर सारी जगह पे हुआ है।
पर वो मंडी क्षेत्र में अधिकतर आता है, तो लगभग 1,500 किलोमीटर का एरिया है, तो ऐसा तो नहीं कि हम एक साथ में कवर कर सकते हैं उसको, बहुत दूर दूर है सारे क्षेत्र, तो जितना हो सकता है उतना अब करेंगे और जैसे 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 स्थिति बनेगी वैसे वैसे कवर करेंगे। ইফালে কেৰালাৰ ৱাইনাৰত সংঘটিত হোৱা ভয়ংকৰ ভূমিস্খলনত এই পৰ্যন্ত 308 জন লোকৰ মৃত্যু হৈছে। ৱাইনাৰত চতুৰ্থ দিনা উদ্ধাৰ অভিযান অব্যাহত আছে। প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ অভিযানত ব্যাঘাত জন্মিছে। ৱাইনাৰত মঙলবাৰে এই ভয়ংকৰ ভূমিস্খলন সংঘটিত হয়। ভূমিস্খলনৰ পাছৰে পৰা 200ৰো অধিক লোক নিৰুদ্দেশ হৈ আছে। ভূমিস্খলন ইমানেই ভয়ংকৰ আছিল যে 348টা ঘৰ মাটিয়ে পুতি পেলাইছে। 40টা উদ্ধাৰকাৰী দলে ৰাজ্যখনত দিনে নিশাই উদ্ধাৰ অভিযান চলাই আছে। এতিয়াও বহু লোক ধ্বংসস্তূপৰ তলত আবদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে। ভূমিস্খলনৰ ফলত বহুকেইটা পথ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰাৰ লগতে এখন দলং সম্পূৰ্ণৰূপে ক্ষতি সাধন হয়। সেনাই 4 দিন ধৰি কৰা পৰিশ্ৰমৰ অন্তত চৌৰালমালাত থকা দলংখনৰ ঠাইত এখন 90 ফুট দীঘল এখন ব্ৰেইলী দলং নিৰ্মাণ কৰিবলৈ সক্ষম হয়। মুণ্ডকাই আৰু কুঞ্জিৰিমেটাম গাঁৱত পৰিস্থিতি অধিক ভয়ংকৰ হৈ পৰিছে। আবদ্ধ হৈ থকা লোকসকলৰ সন্ধানত সেনাৰ স্নিফাৰ ডগ ব্যৱহাৰ কৰা হৈছে। বহু লোক বোকাত আবদ্ধ হৈ থকাৰো সন্দেহ কৰা হৈছে। ড্ৰোনেৰে উদ্ধাৰকাৰী দলে চলাইছে অনুসন্ধান। অনুসন্ধানৰ বাবে তামিলনাডুৰ পৰা 6টা স্নিফাৰ ডগ অনা হৈছে। কেৰালা চৰকাৰৰ কেইবাজনো মন্ত্ৰীয়ে ঘটনাস্থলীত শিবিৰ পাতি উদ্ধাৰ অভিযানত তদাৰক কৰি আছে। মৃতকৰ সংখ্যা আৰু অধিক বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। तो आज इस ऑपरेशन का, सर्च ऑपरेशन का 4th दिन है। कल शाम 6 बजे हमारा जो बेली ब्रिज है 24 टन लोड क्लासिफिकेशन, वो हम थ्रू कर चुके हैं और उससे अभी आप देख सकते हैं कि आप यहाँ पहुँच पाए हैं। ये पुंजिरिमेटा है जो कि एक इस लैंडस्लाइड का जो एक्सट्रीम अपस्ट्रीम जो एरिया है, इसके आगे तकरीबन और 500 मीटर 1 किलोमीटर तक जहाँ लोग बस रहे थे उधर डैमेज हुआ है। बट दिस इज मोर और लेस एट द वेरी source of the landslide, the farthest end where there is habitation. तो यहाँ पे अभी आराम से आप लोग पहुँच चुके हो, गाड़ियाँ की हरकत हो चुकी है और जैसे और जो रास्ता है उसको खोला जा रहा है ताकि यहाँ पर भी अर्थ मूविंग इक्विपमेंट पहुँच सके। जहाँ हम खड़े हैं ये स्लोप पूरा, यहाँ पे घर थे, दुकानें थी और ऑलमोस्ट 80 से 100 फुट ऊपर है इस रिवर के बेस लेवल तक। तो उससे आप अनुमान लगा सकते हैं कि कितना ज़्यादा पानी का कितनी तादाद और कितने वॉल्यूम से और कितनी स्पीड से पानी आया होगा। इसको हम 6 जोन्स में बांट दिया है और जो जो फोर्सेस आए हैं उनको हमने अपने अपनी जिम्मेवारी का इलाका बांट दिया है। अभी हमारे पास कुछ एक और साधन है सर्च करने के लिए, जैसे ट्रैकर डॉग, ये स्निफिंग डॉग्स और मिल गए हैं, मैकेनिकल इक्विपमेंट और आ गया है। शक है कि यहाँ पर अभी भी कोई दबा हुआ है, कोई बॉडीज हैं, तो उसकी सर्च में आज कार्रवाई की जा रही है। দিল্লীত প্ৰচণ্ড বৰষুণৰ ফলত পানী কটা আৰু বিদ্যালয় আৰু কাৰ্যালয় বন্ধ হৈ পৰাত কমেও 9 জন লোকৰ মৃত্যু হৈছে। বৃহস্পতিবাৰে দিল্লীত 1 ঘণ্টাৰ ভিতৰত 100 মিলিমিটাৰৰো অধিক বৰষুণ হোৱাৰ ফলত পুনৰ বহু ঠাই জলমগ্ন হৈ পৰে। কৃত্ৰিম বানৰ ফলত দিল্লীত স্বাভাৱিক জনজীৱন এক প্ৰকাৰ স্তব্ধ হৈ পৰিছে। দিল্লীৰ সকলো স্কুল কলেজ বন্ধ হৈ আছে। 14 বছৰৰ পাছত দিল্লীত সৰ্বাধিক বৰষুণ হৈছে। এই পৰ্যন্ত কৃত্ৰিম বানৰ ফলত 9 জনতকৈ অধিক লোকৰ মৃত্যু হৈছে। বহু ঠাইত কৃত্ৰিম বানৰ ফলত ভাগি পৰিছে। ইতিমধ্যে পানীত আবদ্ধ হৈ থকা বহু লোকক উদ্ধাৰকাৰী দলে অভিযান চলাই উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। ৰাজপথত পানী হোৱাৰ ফলত যাতায়াত বিঘ্নিত হৈছে। আনহাতে কৃত্ৰিম বানৰ বাবে বিদ্যুৎ স্পৃষ্ট হৈ 1 জন লোকৰ মৃত্যু হৈছে। মহাৰাষ্ট্ৰত পুনৰ ব্যস্ত ৰাজপথত খহি পৰিল প্ৰকাণ্ড হৰ্ডিং। প্ৰতিকূল বতৰৰ মাজতে থানেৰ কল্যাণৰ শ্বাহাজনন্দ চকত এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে। প্ৰকাণ্ড হৰ্ডিং খহি পৰাৰ ফলত 3খন বাহন ক্ষতিগ্ৰস্ত হৈছে। এই ভয়ংকৰ ঘটনাত কেইবাজনো লোক আহত হোৱাৰ আশংকা কৰা হৈছে। ব্যস্ত ৰাজপথত হৰ্ডিং খহি পৰাৰ শিহৰণকাৰী দৃশ্য বন্দী হৈছে CCTVত। চলিত বৰ্ষৰে মে' মাহত মহাৰাষ্ট্ৰৰ ঘাটকোপৰত হৰ্ডিং খহি পৰাত 17 জনকৈ লোকৰ মৃত্যু হৈছিল। 3 মাহৰ ভিতৰতে মহাৰাষ্ট্ৰত পুনৰ সংঘটিত হ'ল অনুৰূপ ঘটনা।
গাঁও চহর জিলার খবর অব্যাহত রাখিম, সময় হয়েছে এটা বাণিজ্যিক বিরতি। এইটো মাইথান স্টিল নহয়, ওচর সুবুরিয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল। নির্মাণ কার্য শিবসাগর সম্পূর্ণরূপে বন্ধ হয়ে আছে, ঠিকাদারে ইতিমধ্যে কাম এড়ি পলায়ন করলে। জুন মাহৰ পৰা চাৰিটা নতুন ঠিকাদাৰী প্ৰতিষ্ঠানে জাজিৰ পৰা ডিমৌলৈকে আধৰুৱা হৈ থকা চাৰিলেন যুক্ত পথৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰিব বুলি NHIDCL আৰু প্ৰশাসনে আশ্বাস দিছিল। কিন্তু এই পৰ্যন্ত নিৰ্মাণ কাৰ্য নহল আৰম্ভ, কাৰণ পথছোৱা নিৰ্মাণৰ বাবে আহ্বান কৰা নিবিদা আজিও বাকচতে বন্দী হৈ আছে। শেহতীয়াকৈ NHIDCL কর্তৃপক্ষ আর জেলা প্রশাসনে জনসাধারণক আশ্বাস দিছিলে যে জুন মাহৰ ভিতৰত পুনৰ কাম আৰম্ভ হ'ব, কিন্তু বর্তমান জুলাই মাহ শেষ হল, আগস্টত ভৰি দিলেহি, এতিয়ালৈকে পুনৰ নির্মাণ কার্য আৰম্ভ নহল। এনে অনিশ্চয়তার মাজতে পোহৰলৈ আহিছে আন এক বিয়াগোম কেলেংকাৰী। চারিলেন যুক্ত পথ সংযোগী দলঙৰ শতাধিক গার্ডার নির্মাণত ব্যাপক কেলেঙ্কারি পোহৰলৈ আহিছে। GDCL ঠিকাদার প্রতিষ্ঠানটোৱে নির্মাণ কৰিছিল এই গার্ডার সমূহ। ল্যাবরেটরির পরীক্ষাত ধরা পৰিছে এই গার্ডার সমূহ অতি স্টিল নহয়, ওচর সুবুরিয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল। অলিম্পিকত ভারতীয় ক্রীড়াবিদর অভিযান অব্যাহত আছে। তৃতীয়টো পদক জয়ের লক্ষ্যে পেরিসত দুটাকৈ ব্রঞ্জর পদক জয়ী মনু ভাকরে অভিযান অব্যাহত রাখিছে। মহিলার 25 মিটার পিস্তলত কোয়ালিফিকেশন রাউন্ডত ভারতের মনু ভাকরের খেল চলি আছে। আজি রোয়িংর মেন সিঙ্গলস ক্লাসর চূড়ান্ত খেলত বলরাজ পোনোয়ার পুনের অবতীর্ণ হব। ভারতীয় সময় অনুসরি খেলখন 1:48 পৰা আছে। পুরুষের একক বেডমিন্টনত ভারতীয় শাটলার লক্ষ্য সেনে চাইনিজ টাইপেই শাটলারের বিরুদ্ধে কোয়ার্টার ফাইনেল খেলিব। লক্ষ্য সেনের খেলখন নিশা 9:05 পৰা আছে। হকীর পুল বির এখন খেলত ভারতীয় দলে অস্ট্রেলিয়ার বিরুদ্ধে খেলিব, খেলখন বিয়লি 4:45 পৰা আছে। গল্ফর দ্বিতীয় রাউন্ডের খেলত ভারতীয় শুভঙ্কর শর্মায় ভাগ লৈছে। আর্চারির মিক্সড টিমর এখন খেলত ভারতে ইন্ডোনেশিয়ার আর্চারের বিরুদ্ধে খেলিব। ভারতীয় দলটোত আছে ধীরাজ বোম্মা দেভারা আর অঙ্কিতা ভক্ত। খেলখন দুপরিয়া 1:19 পৰা আছে। আনহাতে মহিলা জুডৰ রাউন্ড অফ 32 ভারতের তুলিকা মন কিউবার প্রতিদ্বন্দ্বীর বিরুদ্ধে অবতীর্ণ হব। আনহাতে মহিলার 5000 মিটার হিটস ওয়ানত ভারতের স্প্লিন্টার অঙ্কিতা ধ্যানিয়ে ভাগ লব। একদরে মহিলার 5000 মিটার হিটস টুত ভারতের স্প্লিন্টার পারুল চৌধুরীয়ে ভাগ লব। আনহাতে পুরুষের শটপুটত তাজিন্দর সিং টুরে ভাগ লব। ভারতীয় সময় অনুসরি নিশা 11:40 পৰা খেলখন খেলোৱা হব। শ্রীলঙ্কাত আন্তঃরাষ্ট্রীয় এদিনিয়াত আজি রিয়ান পরাগর অভিষেকর সম্ভাবনা। শ্রীলঙ্কার বিরুদ্ধে T20 শৃঙ্খলাত বেটে বলে উজলি উঠার পাছত সন্তানগুলির এদিনিয়াত অভিষেকর সম্ভাবনা। আজি শ্রীলঙ্কা আর ভারতের এদিনিয়া শৃঙ্খলার প্রথম ম্যাচ। আজি বিয়লি 2:30 ভারত শ্রীলঙ্কার প্রথম আন্তঃরাষ্ট্রীয় এদিনিয়া। T20 দাঙি ধরা অলরাউন্ড প্রদর্শনের পিছতে ক্রিকেট বিশেষজ্ঞ সকল রিয়ানের প্রশংসাত পঞ্চমুখ হয়ে পড়েছে। শ্রীলঙ্কার বিরুদ্ধে T20 বেটিং বলিং আর ফিল্ডিং সকলতে চমকপ্রদ প্রদর্শনের প্রতি লক্ষ্য রাখি এদিনিয়াতো রিয়ানের মূল একাদশত স্থান লাভের সম্ভাবনা আছে। অসমবাসীর আশা শ্রীলঙ্কাতে রিয়ানের এদিনিয়া আন্তঃরাষ্ট্রীয় খেলত অভিষেক ঘটক। বিশেষকৈ T20 শৃঙ্খলাত রিয়ানের প্রদর্শনক প্রশিক্ষক গৌতম গম্ভীরেও প্রশংসা করেছিল। গৌতম গম্ভীরে রিয়ানক ভারতীয় ক্রিকেটের ভবিষ্যৎ বলেও মন্তব্য করেছিল। রিয়ানে ভারতীয় দলত অলরাউন্ডারের ভূমিকা গ্রহণ করব পারিব বলেও আশাবাদী ক্রিকেট বিশেষজ্ঞসকল।
ধুবুরীত বিজেপির নামত ধন সংগ্রহ করে গ্রেপ্তার হল আরক্ষী। অরুণোদয় ধন সংগ্রহের অভিযোগত গ্রেপ্তার করা হয় আরক্ষী বেটেলিয়নক। ধুবুরী আরক্ষীর জালত আরক্ষী বেটেলিয়ন রাকিবুল ইসলাম আহমেদ ধৃত। রাকিবুল ইসলাম গোলকগঞ্জ থানাত কর্মরত, নিজকে বিজেপি নেতা বলে পরিচয় দিয়ে ধন সংগ্রহ আরক্ষী জওয়ানর। অরুণোদয়কে ধরে বিভিন্ন আসনির হিতাধিকারীর ধন সংগ্রহের অভিযোগ। অরুণোদয়ের বাবদ অর্ধ শতাধিক মহিলার সংগ্রহ করেছিল 1,000 কোটি টাকা। রাকিবুলের বিরুদ্ধে অভিযোগ নিখিল ভারত গণতান্ত্রিক মহিলা সমিতির সম্পাদিকার। কেবাগী ভুক্তভোগী মহিলায় রাকিবুলের বিরুদ্ধে দাখিল করেছিল এজাহার। গুৱাহাটী মহানগরীত এতিয়া স্পীড ব্রেকার ত্রাসর কারণ হয়ে পড়েছে। বগা রঙের নির্দেশনা নোহাকৈ যতে ততে বিপজ্জনকভাবে থাকা স্পীড ব্রেকারে প্রাণ কাঢ়িছে বহুজনের। বহু লোকের দুর্ঘটনার কারণ হয়ে পড়েছে রাস্তার মাজত দিয়া প্রকাণ্ড প্রকাণ্ড স্পীড ব্রেকার সমূহ। খানাপড়ারপরা গুৱাহাটী অভিমুখী পথর দুয়োপারে প্রকাণ্ড প্রকাণ্ড স্পীড ব্রেকার বহুয়ার ফলত বহুকেটা দুর্ঘটনা সংঘটিত হয়েছে। কোনো ধরনের সাংকেতিক চিহ্ন নিদিয়ার ফলত বহু সময় স্পীড ব্রেকার সমূহ দূরেরপরা দেখিলে পাওয়া না যায়, যার বাহন চালক সকল অসুবিধার সম্মুখীন হয়ে আছে। দুর্ঘটনা রোধের উদ্দেশ্যে বাহনের গতি নিয়ন্ত্রণ করবলে পথর মাজত দিয়া এই সমূহ স্পীড ব্রেকারেই ওলোটাই দুর্ঘটনার হে কারণ হয়ে পড়েছে। স্পীড ব্রেকার সমূহে জলাকোলা খুয়াইছে বাহনের চালক আর যাত্রী সকল। চালক সকলে লোক নির্মাণ বিভাগক স্পীড ব্রেকার সমূহত সাংকেতিক চিহ্ন বা রং করবলে আহ্বান জানাইছে। বাহন চালক সকলের আহ্বান, স্পীড ব্রেকার সমূহত সাংকেতিক চিহ্নর ব্যবস্থা করক, অন্যথা স্পীড ব্রেকার সমূহ আঁতরাই পেলাওক। বহুত অসুবিধা কেতিয়াবা দেখিব নোৱাৰে, আকৌ বৰষুণ আহিলে তো আৰু মানে যে প্ৰব্লেম হৈ যায়, আমাৰ বহুত মানে সাংঘাতিক হৈ যাব, মানে এক্সিডেণ্টৰ মানে ই বেছি থাকে, মানে ইয়াত আপোনাৰ এক্সিডেণ্ট হয়। আপোনাৰ গাড়ীবিলাক যেতিয়া ইউটাৰ্ণ কৰে, ইউটাৰ্ণ কৰাৰ পিছত স্পীড ব্ৰেকাৰ দেখা নাপায়, ৰঙা চিহ্ন নাই, ইফালে বগা চিহ্ন নাই, স্পীড ব্ৰেকাৰটো দেখা নাপায়, সেইটো কাৰণে এক্সিডেণ্ট হৈয়ে থাকে। লাইট চাইটো নাই, আপোনাৰ দিনত প্ৰব্লেম নহয়, দিনত চলিয়ে থাকে, দিনত নৰ্মেলি মানে চলি যায়, জাম চাম থাকে, সেইটো কাৰণে চলি যায়, কোনো প্ৰব্লেম নহয়। যেতিয়া আপোনাৰ সন্ধিয়া 6টা বাজে, 6টা বজাৰ পিছত কিন্তু মানে তেতিয়া দেখা নাপায় ইমানখিনি। যোরহাটত চুরর উৎপাত টোপনি মারিব নোৱাৰা হৈছে রাইজ। যোরহাট নগরত নিশা হলে চুরর দলে হাত দিয়ে এয়ার কন্ডিশনারত। চুরর লক্ষ্য এয়ার কন্ডিশনারত লগোৱা তামর পাইপ। একে নিশায় যোরহাটর কেবা ঠাইতো চোরে লৈ গল এয়ার কন্ডিশনারত লগোৱা তামর পাইপ। যোরহাটর কোর্ট বিল্ডিংৰ পৰা ধারাবাহিকভাবে তিনিবারকৈ চুরর দলে চুরি করে নিছে এয়ার কন্ডিশনার সমূহর তামর পাইপ। একদরে যোরহাটর এটা সংবাদ প্রতিষ্ঠানের ভবন, অসম কৃষি বিশ্ববিদ্যালয়, কেবাখনো হোটেল, বৃহৎ ব্যবসায়িক প্রতিষ্ঠানকে ধরে বহু আবাসর পৰা চুরর দলে চুরি করে নিছে এসির তামর পাইপ। ইমানৰ পাছতো গা লৰা নাই যোৰহাট আৰক্ষীৰ। প্ৰতি নিশাই কোনোবা নহয় কোনোবা ঠাইত সংঘটিত হৈ আহিছে চুৰিকাণ্ড। যোৰহাট আৰক্ষীৰ সোপাঢিলা অৱস্থাৰ বাবে চোৰে চলাই গৈছে উপদ্ৰৱ। যোৰহাটৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীয়ে চোৰৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে অসম আৰক্ষীৰ শীৰ্ষ বিষয়াক, কাৰণ যোৰহাট আৰক্ষী থাকিও নথকাৰ দৰেহে এতিয়া হৈছে। যোৰহাট আৰক্ষীৰ ভূমিকাক লৈ উত্থাপন হৈছে বহু প্ৰশ্ন। সপ্তাহৰ আগতে দুটা আমাৰ আউটডোৰৰ এ চি মানে পাইপ কাটি, তামৰ পাইপ কাটি চুৰে লৈ গৈছে কমপ্লিট। মানে ইমান হেৰিয়াৰ পিছতো আমি সেই বিষয়ে অৱগত কৰিছোঁ, পুলিচ থানাকো এফ আই আৰ দিছোঁ, কিন্তু এতিয়ালৈকে দেখিছোঁ একো হোৱা নাই। ভাবিছোঁ আকৌ কিবা উচিত তদন্ত কৰিব তেখেতলোকে, মানে এনেকৈ যদি চুৰ হৈ থাকে তেতিয়াহ'লেতো বহুত সমস্যা হ'ব। আমাৰ মালিকে কিমান লগাব, বাৰে প্ৰতি লগোৱা হয়, আকৌ লৈ যায়। ইমান এখন ইমান ভিতৰ ইমান এখন ভিৰৰ মাজত, ইমান এখন যোৰহাট চিটি মাৰোৱাৰী প্ৰতি যদি এনেকৈ চুৰৰ বৃদ্ধি হৈ থাকে তেতিয়াহ'লে বহুত সমস্যা হ'ব। এই বিষয়ে প্ৰশাসনে ব্যৱস্থা লোৱাটো মানে বিচাৰিছোঁ। কাইলৈ এছ পিৰ লগত বহিম আৰু আপোনালোকৰ যদি যিকেইটা কথা আছে মোক যদি দি দিয়ে, মই কনচাৰ্ণ পুলিচ অফিচাৰকো মাতিবলৈ ক'ম এছ পি, আৰু তাৰ পৰা উত্তৰ ল'ম, আৰু নহ'লে তাৰ ওপৰত একশ্যন হ'ব। মোৰ এটা অনুৰোধ, মই ৰাইজৰ প্ৰতিনিধি, এনেকুৱা বেয়া কামবিলাক হ'লে এটলিষ্ট অভাৰ ফোনত আমাক জনাব, কাৰণ সকলো ইনফৰ্মেশ্যন মই পোৱাটো সম্ভৱ নহয়। দুটামান বহুত জটিল তথ্য মই জানো, সেইটো পিছে এইবিলাকত এনেকুৱাৰ লগত নহয়, সামাজিক সমস্যাৰ লগত সেই কামবিলাক কিন্তু মই কাগজো পাইছোঁ, কিছুমান কাম তেওঁলোকে ইমপ্লিমেণ্ট কৰা নাই, কাৰ হিচাপত মই নাজানো। গতিকে এই কথাখিনি মই ডিচি আহিলে মই ডিচিক ইতিমধ্যে জনাইছোঁ, তেওঁ আহিব, মই কথা পাতিম, এছ পিও থাকিব, আৰু আমি কোনো বেয়া কাম যদি আমি প্ৰটেকশ্যন দিওঁ তেতিয়া আমাৰ আমি ইয়াত কি কাৰণে আছোঁ, এম এল এ হৈ থকাৰ যোগ্যতা নাই আমাৰ তেতিয়া। আৰু ইয়াৰে সৈতে গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।